গুড মর্নিং কি খবর মই মামু ইউটিউব আপনা সকলকে স্বাগতম জানাইছো আশা কৰিছো আপনা সকলো ভালে আছে আমি অন্যতে ব্লগ লৈ আহিছো আমি ফুৰিবলৈ আহিছো গোৱালপাৰা গোৱালপাৰা মই ভণ্টি এজনী আছে এইজনী মোৰ ভণ্টি আপোনালোকক চিনাকি কৰাই দিছো ফ্ৰেণ্ডছ তাই ইউটিউব চেনেলো আছে বাৰু অ তোমাৰ চেনেলটোৰ নামটো কৈ দিয়াচোন ভৱানী আনবক্সিং ব্লগছ হয় আৰু ফেচবুকৰ পেজটো হ'ল ভৱানী আপোনালোকে সকলোৱে যাই পিনে ফলো আৰু লাইক কৰিব আৰু কমেণ্ট কৰিব এতিয়া আমি ৰাতিপুৱা যাবলৈ ওলাইছো মন্দিৰলৈ মন্দিৰ বনবাহিবা মন্দিৰ আৰু মন্দিৰলৈ আমি যাওঁ ল'ৰা ছোৱালীকেইটাক লৈ ওলাইছো এতিয়া আমি মন্দিৰ আপোনালোককো দৰ্শন কৰাম আৰু আমিও দৰ্শন কৰিম আহক গাইজ চাই থাকো আমাৰ ব্লগ কোনে মন্দিৰলৈ যাবলৈ ওলাইছে গাইজ এয়া আগুন নমু নমু কৈ দিয়া নমু কৈ দিয়া মামা আমাৰ ইয়াক গুণ লাগিছে যাবলৈ মন্দিৰলৈ আগলো গলো তুমি কি কৈছা কি কৈছা ক'লৈ যাবা তুমি মাৰ লগত মন্দিৰলৈ যাবা এয়া আমাৰ বাবু ডাঙৰ ল'ৰাটো আমাৰ গলো এয়া আমাৰ এয়া গুণ এয়া আমাৰ গুণ বাপাকৰ গোলাপ এয়া আমি মন্দিৰলৈ আহি পালোঁ এতিয়া মই এখন দোকানৰ পৰা শৰাই যোগাৰখিনি কিনি লৈছোঁ এয়া মই শৰাই যোগাৰখিনি লৈ ল'লোঁ হেল্ল' গাইজ এতিয়া আমি মাৰ ওচৰত দৰ্শন কৰিবলৈ যাওঁ এয়া হ'ল মন্দিৰৰ পৰিৱেশ শ্ৰী শ্ৰী মা বনবাসী থান আপোনাৰ গোৱালপাৰা নোপোৱা আগতেই বনবাসী মা মন্দিৰটো ৰাস্তা কাষতে আছে আপোনালোকে যদি গোৱালপাৰালৈ যায় ৰাস্তা কাষতে মা মন্দিৰটো পাব আপুনি সোমাই আহিবচোন মন্দিৰত ইমান ভাল লাগে মন্দিৰত সোমাই পেলাই মই এতিয়া চাকিখিনি জ্বলাই ল'লোঁ মায়ে সকলোকে যেন মংগল কৰক গাইজ আপোনালোকেও মাক দৰ্শন কৰক গাইজ আমাৰ গুণক চাওকচোন তাইক ইমান ফূৰ্তি তাই মন্দিৰত খোজকাঢ়ি আছে মন্দিৰ দৰ্শন কৰিলোঁ খুব ভাল লাগিল আৰু এতিয়া আমাৰ গুণেও টোপনি গ'ল আৰু লগতে ব্লগটো সামৰণি মাৰিছোঁ গাইজ যদি আমাৰ চেনেলটো আপোনালোকৰ ভাল লাগিছে আমাৰ চেনেলটো লাইক ছাবস্ক্ৰাইব কৰি দিব বাই বাই গাইজ নেক্সট ব্লগত আকৌ লগ পাম